হত্যাকারী অরূপ ডেকাক লৈ অস্বস্তিত পৰিছে ভাৰতীয় জনতা পাৰ্টি দল গুৱাহাটীৰ ডাবল মাৰ্ডাৰৰ গোচৰত গ্ৰেপ্তাৰ হৈছে অরূপ ডেকা বন্দনা কলিতাৰ সৈতে অরূপৰ আছিল পৰকীয়া প্ৰেমৰ সম্পৰ্ক ইতিমধ্যে সাত দিনৰ আৰক্ষীৰ জিম্মাত লৈছে তিনি অভিযুক্তক 2019 চনৰ 18 আগষ্টত বিজেপিত যোগদান কৰিছিল অরূপে বিজেপি দলৰ এগৰাকী সক্ৰিয় কৰ্মী আছিল অরূপ ডেকা খানাপাৰাত আছিল মাচুলিৰ ব্যৱসায় বুধবাৰে ঠিক কৰা হৈছিল অরূপৰ সামাজিক বিবাহৰ দিন ইয়াৰ উপৰি ভোজ ভাতৰো আয়োজন চলিছিল প্ৰায় অরূপৰ ঘৰলৈ আহ যাহ কৰিছিল বন্দনা কলিতাই অরূপৰ ঘৰত থকা আনকি খোৱাও কৰিছিল বন্দনাই পিছে বিগত 7 মাহে বন্দনা যোৱা নাছিল অরূপৰ ঘৰলৈ বন্দনাৰ স্বামী শাহুৰ হত্যাকাণ্ডত অরূপে বিশেষ ভূমিকা লৈছিল অভিযুক্ত বিজেপি নেতাগৰাকীৰ বিৰুদ্ধে দলে এতিয়ালৈকে কিন্তু ব্যৱস্থা গ্ৰহণ কৰা নাই এই বিষয়টোক লৈ সামাজিক মাধ্যমত ইতিমধ্যে চৰ্চা হৈছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।